প্ৰথমতেই আমি কম যে এজন সৎ ব্যক্তি লাগে যাতে ইয়াত দুর্নীতি নহয়। বিগত আমি দিনবিলাকত দেখিছো যে মানে দুর্নীতি গ্রাফত আমাৰ যিবিলাক উন্নয়ন হ'ব লাগে উন্নয়ন হোৱা দেখা নাযায়, আৰু তাৰোপৰি তেওঁলোকৰ প্ৰায়বিলাকৰে বিশেষকৈ চেয়াৰমেন ভাইচ চেয়াৰমেনলোক খোৱা কামৰ লাগে। গতিকে এইবাৰ আমি আশা কৰিম যে এজন ডাইনেমিক লিডাৰক দিব লাগে আৰু সৎমানক দিব লাগে। ইয়াৰ ওপৰতে আপোনালোকক জনাব বিচাৰোঁ যে আমি ইতিমধ্যেই যোৰহাট উকিল সন্থাৰ ফালৰ পৰা এটা সিদ্ধান্ত লৈছোঁ আৰু আমি দাবী উপস্থাপন কৰিছোঁ। ইতিমধ্যে মই MLA লগতো এই সংক্ৰান্ত যোগাযোগ কৰিছোঁ যে দিলীপ কুমাৰ দত্ত আমাৰ এজন অধিবক্তা আছিল, তেখেতে এজন নটাৰী অফিচাৰ আছিল, সেই ৰিজাইন দি তেওঁক ৱাৰ্ড কমিশ্যনাৰ উঠিছে, দলে তেওঁক আগবঢ়াই দিছে। গতিকে এতিয়া আমি আশা কৰিম ভাইচ চেয়াৰমেনে হওক চেয়াৰমেনে হওক, যদি লেডিৰ কাৰণে চেয়াৰমেনটো আমি ৰিজাৰ্ভ বুলি শুনিছোঁ, যদি ৰিজাৰ্ভ হয় তেতিয়া ভাইচ চেয়াৰমেন যিটো পদ এই পদটো দিলীপ কুমাৰ দত্ত ডাঙৰীয়াক দিব লাগে। এইভাবেই দিব লাগে। মই তেখেতক আজি বিগত প্ৰায় 22টা বছৰ জানো, সঁচাকৈ তেওঁ ডাইনেমিক, সঁচাকৈ হত তেওঁ যোৰহাট উকিল সন্থাত বহুতো কাম কৰিছে। যিবিলাক দায়িত্ব আমি দিছোঁ তেওঁ কিন্তু আজিলৈকে 5 পইচাও তেওঁ খেলি মেলি কৰা নাই, একেবাৰে দুৰ্নীতিমুক্ত। আৰু তেখেতৰ যি পৰিবাৰ শেৱালী গগৈ দত্ত, তেওঁ অতি ডাইনেমিক, গতিকে দুয়োজন সৎ আৰু নিকা, গতিকে আৰু ডাইনেমিক, আৰু তেওঁলোকে আচলতে সময় দিব পাৰে। সেইবাবে ভাবিছোঁ দিলীপ কুমাৰ দত্ত ডাঙৰীয়া যোৰহাট পৌৰসভাৰ এই শতবৰ্ষ গৰকা এই পৌৰ নিৰ্বাচনত যি বিজয়ী কৰাইছে তাৰ বাবে আমি ধন্যবাদ জনোৱাৰ লগতে আমি ভাইচ চেয়াৰমেন পদটো দিবৰ বাবে পুনৰবাৰ দাবী উপস্থাপন কৰিছোঁ। দিলীপ কুমাৰ দত্ত যদি চেয়াৰমেন বা ভাইচ চেয়াৰমেন হয়, তেখেত ভাবে নেকি আপোনালোকে যে যোৰহাটখন উন্নতি হ'ব বা যিখিনি দুৰ্নীতিমুক্ত যিখিনি কাম আছে এতিয়াও বৰ্তমান বাকী আছে কামখিনি হ'ব বুলি? ডেফিনেটলি যে দিলীপ কুমাৰ দত্ত ডাঙৰীয়াক যদি এই পদটো দিয়া হয় তেতিয়াহ'লে এটা কথা মই জানো ব্যক্তিগতভাৱে যে তেওঁ যিহেতুকে সৎ মানুহ, তেওঁ নিকা মানুহ, আৰু তেওঁ সময় দিব পাৰে। কিন্তু আমি দেখিছোঁ, আমি যোৰহাট উকিল সন্থাত দেখিছোঁ তেওঁ ৰাতি 12টা 1টা বজাত গৈ তেওঁ পৰিবাৰৰ সৈতে তেওঁ বহুতো কাম কৰিছে এনেকুৱা ধৰণৰ। গতিকে আমি জানো যে দিলীপ কুমাৰ দত্ত অকল সৎ হ'লে নহ'ব, ডাইনেমিক হ'ব লাগিব। তেওঁ ডাইনেমিক মানুহ, শিক্ষিত মানুহ। গতিকে আমি ভাবিছোঁ যে তেনে ব্যক্তিক নিদি যদি ইয়াতে অশিক্ষিত মানুহক দিয়ে বা অৰ্ধশিক্ষিত মানুহক দিয়ে, দুৰ্নীতিত পুত্ৰ মানুহক দিয়ে, মানুহক সময় দিব নোৱাৰা ব্যক্তিক দিয়ে, তেতিয়াহ'লে কেতিয়াও উন্নয়ন হ'ব নোৱাৰে। চৰকাৰী উদ্ধত কৰ্তৃপক্ষলৈ এই বিষয়লৈ আপুনি সেইবাৰৰ কাৰণে কি আবেদন জনাব? আমি চৰকাৰী উদ্ধতন পক্ষলৈ আমি MLAৰ যোগেদি, DC যোগেদি হওক বা চেয়াৰমেনৰ যোগেদি হওক, যি আমাৰ এক্সিকিউটিভ অফিচাৰ যোগেদি আমি জনাব বিচাৰিম যে এখন সৎ দুৰ্নীতিমুক্ত পৌৰসভা যোৰহাটত নিৰ্বাচন কৰিবৰ বাবে দিলীপ কুমাৰ দত্তৰ দৰে ব্যক্তিক এনে দায়িত্ব দিব লাগে। আৰু আমি আশা কৰিম যে আগত দিনবিলাকত তেখেতে সকলোকে একেলগে যিটো মিলিজুলি বুলি কয় সমন্বয়ৰ বাৰ্তা কঢ়িয়াই তেওঁ আচলতে উন্নয়নৰ ক্ষেত্ৰত আগবঢ়াব পাৰিব বুলি আমি আশাবাদী। নিৰ্বাচিত পৌৰসভা গঠন হ'ব এতিয়া বৰ্তমান, এখনটো আমি দেখি গৈছোঁ যে BJPৰে হ'ব বুলি আমি ধাৰণা হোৱাটো খাটাং। এতিয়া BJP যদি হয়, যদি এইবাৰ মহিলা পৌৰপতি হয়গৈ, মহিলা পৌৰপতি হ'লে উপ পৌৰপতি নিশ্চয় 2 নং ৱাৰ্ডৰ দিলীপ দত্তই পোৱাটো আমি বিচাৰোঁ। কাৰণ তেওঁ এতিয়া শিক্ষাগত অৰ্হতা হওক বা আগৰ ৱাৰ্ড মেম্বাৰ হিচাপে থকা হওক, আগতেও আছিলেতো 5 বছৰ, সেই হিচাপে তেওঁ দিয়াটো আমি বিচাৰোঁ। সেয়েহে দেখাওঁ তেওঁ অকল যে ৱাৰ্ডটোৱে চাব সেইটোৱে নহয়, উপ পৌৰপতি হ'লে 19টা ৱাৰ্ডে চাব লাগিব। সেই হিচাপে তেওঁ এজন এফিচিয়েণ্ট বিলিং আৰু এডভকেটো হয় তেওঁ। দিলীপ কুমাৰ দত্তক আপোনালোকে কেনেকুৱা বুলি ভাবে, তেখেতৰ সৎ বা নিকা? তিনিটা সৎ নিকা বুলি 5 বছৰ তেওঁ আছিলে, এই সৎ কাৰণেতো তেওঁ এইবাৰ আকৌ জিকিব পাৰিছে, নহ'লেতো জিকিব নোৱাৰিলেহেঁতেন নহয়। আপুনি মোটামুটিকৈ ক'ব বিচাৰে যে দিলীপ কুমাৰ দত্তক আপোনালোকে পৌৰপতি হিচাপে বিচাৰে, আৰু দিলীপ কুমাৰ দত্ত যদি পৌৰপতি হয় তেতিয়া যোৰহাটৰ সামগ্ৰিক উন্নতি হ'ব বুলি আমি ভাবোঁ। তেওঁ মানে এটা যোগাযোগ মানে বা যি হওক আনৰ লগত থকাটো বা বিধায়কৰ লগত সেইখিনি তেওঁ কৰিব বুলি মই আমাৰ ধাৰণা। যিহেতু চৰকাৰী পক্ষৰ উদ্ধত কৰ্তৃপক্ষলৈ আপোনালোকে এই সংক্ৰান্তত কি আহ্বান জনাব? আহ্বান আমি জনোৱাটো এতিয়ালৈকে নাই, জনাব হ'লে আমি হেৰিকে জনাম, বিধায়ককে ক'ম। আৰু বিধায়কেতো আমাক কৈছে যে পৌৰপতিখনৰ দায়িত্ব কৰিব তেওঁৱেই হেৰি চোৱা চিতা কৰিব। ইলেকশ্যন হ'ব, তাক পিছদিনা গঠন হোৱাৰ পিছত তেওঁ দ্বিতীয় নেক্সট ডে তেওঁ কৰিম বুলি কৈছে। সেই হিচাপে তেওঁকে আমি ডিমান দিম, তেওঁক ক'ম। আৰু এই 2 নং ৱাৰ্ডৰ পৰা তেওঁ জিকিছে, যিগৰাকী জিকিছে মানে কি, যিগৰাকী আছিলে আগতে 15 বছৰ তেওঁ থকা মানুহ, থকা ব্যক্তি আছিল, তেনেকুৱা এজনক হৰুৱাই পিনে তেওঁ যেতিয়া টাফ ইলেকশ্যন, 2 নম্বৰ আছিলে 5 নম্বৰ, সেইটো টাফ ইলেকশ্যন আছিলে। আৰু সেইটো সময়ত মানে BJPয়ে পোৱাটো বৰ সহজ কথা নাছিল, সেই হিচাপে তেওঁ পাব যদি চিট, আৰু সেই হিচাপে তেওঁক ৰাইজে দিছে যদি চিটটো ৰাখিব বিচাৰে। গতিকে সেইবিলাকে আপোনালোকে এইটো বিচাৰিছে যে দিলীপ কুমাৰ দত্ত উপলব্ধি হোৱাটো কথা তেওঁ
কাম কৰি আহিছে আৰু মই ভাবোঁ যে তেওঁ এজন যোগ্য ব্যক্তি, গতিকে তেওঁকে হ'লে তেওঁক মনোনীত কৰিব বুলি মই আশা কৰোঁ। আপুনি ভাবে নেকি যে দিলীপ কুমাৰ দত্ত সভাপতি হিচাপে হ'লে যোৰহাটখনৰ সৰ্বাংগ উন্নত হ'ব? ডেফিনেটলি মই এইটো কাৰণে তেওঁৰ নামটো কৈছোঁ যিহেতু তেওঁ এজন উদ্যমী মানুহ, তেওঁ ইতিমধ্যে আগতেও যোৰহাট পৌৰসভাৰ তেওঁ পৰা তেওঁ নিৰ্বাচিত হৈছিলে এইবাৰ তেওঁ দ্বিতীয়বাৰৰ কাৰণে নিৰ্বাচিত হৈছে, গতিকে আশা ৰাখোঁ যে তেওঁক যদি তেওঁলোকৰ দলে যদি তেওঁক দিয়ে এই সুবিধাটো পৌৰপতি হিচাপে, তেতিয়াহ'লে নিশ্চয় যোৰহাটৰ পৌৰসভাখন আশানুৰূপভাৱে ভাল হ'ব বুলি মই নিশ্চয় ভাবোঁ। এই ক্ষেত্ৰত আপুনি চৰকাৰৰ উদ্ধত কৰ্তৃপক্ষলৈ কিবা আহ্বান জনাব নিজে দিলীপ কুমাৰ দত্ত? উদ্ধতম কৰ্তৃপক্ষ মই এইটোৱে আহ্বান জনাইছোঁ যে উদ্ধতম কৰ্তৃপক্ষই এজন যিহেতু তেওঁ অধিবক্তাও হয়, গতিকে তেওঁ হিচাপে তেওঁ সকলোৰে মাজত এটা সুস্থ বাতাবৰণৰ মাজেৰে তেওঁ নিশ্চয় যোৰহাটৰ পৌৰসভাখন চলাই নিব পাৰিব বুলি মই ভাবোঁ। আপুনি মোটামুটিকৈ দিলীপ কুমাৰ দত্তকে আপুনি পৌৰপতি হিচাপে বিচাৰে? অঁ ডেফিনেটলি, গতিকে মোৰ কথা হৈছে কি যে দিলীপ দত্ত যিহেতু উদ্যমী এজন যুৱক আৰু তেওঁ মই কাম কৰাৰ তেওঁ ইচ্ছাও প্ৰবল, গতিকে মই তেখেতকেই পৌৰপতি হিচাপে যোৰহাট নিৰ্বাচন যোৰহাট পৌৰসভাৰ পৌৰপতি হিচাপে তেখেতক মই বিচাৰোঁ। কবিতা প্ৰেমিকসকলৰ বাবে এটা নতুন খবৰ, আপোনালোকৰ মন সজীৱ আৰু সতেজ কৰি তুলিবলৈ 21টা কবিতাৰে সজাই পৰাই কবি সুমি ৰহমানে প্ৰকাশ কৰিছে এখনি কবিতা পুথি বিহগী মন। বিহগী মন কবিতা পুথিখন আপোনাৰ হাতত পাবলৈ যোগাযোগ কৰক এই নাম্বাৰত 8638095821 আৰু 9678929691 অথবা এই ঠিকনাত যোগাযোগ কৰক।